Hello guys, welcome back to my channel. Aji mai banabole goi asu sweet and spicy eta bread or dhunia recipe. Bhitor pa ekdom mitha hobo ar bahiror pora spicy and crisp. Ekdom dhunia crispy hobo aru bolo tar karone etu moi panot gorom korilu pani 2 cupor sorasori pani hobo aru 2 cup man seni didim utolai lom. Hoyde etu sugar syrup banam aru yat loisu moi komsekom hat khon man bread aru bahiror jikinu brown bread side hoy hekini moi odrai lolu aru etia ekhinti dim eya sugar syrup khini aru dhuniyake mash kori lobo soft aru yate di dim moi apunar narikolor dry powder aru tini chamoch man dile hobo aru jikini brown parts hoy hekini bread crumbs or karone use korim tar karone moi grind kori lolu aru ekhini hoy gol boil alu kini boil kori thoi dibo tinta boil alu loisilu moi tate di dim tini chamoch man corn flour aru yate di dim apunar nimokh okoman huad onukhor nimok di dibo aru tate di dibo garam masala এসামুস গুটা জিরা দি দিছো আৰু আপোনাৰ ৰঙা জলকীয়া গুৰি 2-3 চামুচমান দি দিছো আপুনি কেঁচা জলকীয়া ব্যৱহাৰ কৰিব পাৰে আৰু জিৰা ধনিয়া পাউডাৰ দি দিছো তাৰ পিছত দি দিলো এটা পিয়াজ হৰু হৰুকে এনেকে কাটি লৈ পেলাই আৰু এইখিনি ধুনিয়াকে হাতৰ সহায়ত মই মিহলি কৰি লৈছো আপুনি গ্লোভছ ইউজ কৰিব পাৰে আৰু মিহলি কৰি থোৱা ব্ৰেডখিনি এনেকে হৰু হৰুকে লাৰু বনাই লব আৰু আলুচপৰ দৰে বনাই হৰুকে ড কৰি পেলাই এই লাৰুখিনি ভৰাই দিব ঠিক ভিডিঅট দেখুৱাৰ দৰে আৰু ভিডিঅটো হেখৰ লৈকে চাব তেতিয়াহে গম পাব কেনেকে কি কৰিছো ভিডিঅটো ভাল পালে লাইক আৰু সাবস্ক্রাইব কৰিবলৈ নাপাহৰিব আৰু ইয়াতে মই বেচন 2 কাপত কম ইউজ কৰিছো আপুনি নিজৰ কোৱান্টিটি অনুসৰি কম বেছি পৰিমাণে লব পাৰে আৰু হোৱাত অনুসৰি মই ইয়াতে নিমখ দি দিছো কর্ন ফ্লৰ দি দিম মই 3 চামুচমান আৰু ফ্লেভাৰৰ কাৰণে মই ইয়াত গৰম মছলা ইউজ কৰিছো ৰঙা জলকীয়া গুৰি আৰু আপোনাৰ অলপমান পানী দি পেলাই এনেকৈ মিহলি কৰি দিছো পানী বেছি জুলিয়া হ'ব নালাগে আৰু বহুত বেছি ডাঠ মানে ঠিক হ'ব নালাগে আৰু যিখিনি ব্ৰেড ক্রামস এখন প্লেটত মই এনেকে লৈ পেলাই বগা তিল 3 চামুচমান এনেকে দি দিছো আৰু ভিডিঅট দেখুৱাৰ ধৰণে আপোনাৰ এনেকে আলুৰ গুলটো লৈ পেলাই বেচনৰ যেটো বেটাৰত ভৰাই পেলাই আপোনাৰ যিখিনি ব্ৰেড ক্রামস হয় তাতে এনেকে অলপমান হান মিহলি কৰি লব তাৰ পিছত গৰম তেলখিনি কেৰাহিত দি লব আৰু একেবাৰে বহুত বেছি হাই ফ্লেমো নকৰিব মানে তেলখিনি অলপ মিডিয়াম হাতু হাই ফ্লেমত ৰাখিব কাৰণ ভিতৰৰ পৰা অলমোষ্ট সব হিজিয়ে আছে আৰু বাস বাহিৰৰ যিটো ক্রিস্পিনেস আছে হেইটো গুহে লাগে তো ইমান বেছি সময়ৰ প্ৰয়োজন হয় পটাপট হৈ যাব আৰু বাস দেখিছেই নহয় কিমান ধুনিয়া লাগিছে দেখিবলৈও আৰু বাস 1 2 3 4 5 কে মই গুটেখিনি বনাই ললো আপুনি যদি ঘৰত প্ৰথমতে পটককে আলহি আহে তেনেহলে যদি একো বনাবলৈ নাথাকে যদি ব্ৰেড আছে তেনেহলে বাস তৎক্ষণাতে হৈ যাব এয়া দেখিছেই নহয় কিমান ধুনিয়া লাগিছে একদম সুইট এণ্ড স্পাইচি আলুৰ আৰু ব্ৰেডৰ চপ ভিডিঅ' যদি ভাল পায় লাইক আৰু সাবস্ক্রাইব কৰিব বাই বাই